বয়া জহা মানুহৰ এটা পৰম্পৰা ৰঙালী বিহু ভোগালী বিহুৰ সময়ত হাতত পলহ লৈ আমাৰ দলে দলে মানুহ ওলাই যায় খাল বিল ডোং নদীত মাছ ধৰিবৰ কাৰণে আৰু মাছ ধৰা যিটো আনন্দ আপোনালোকৰ চকুৰ আগতে মই ধৰিছোঁ নহয় আজি এই ইমান অস্তাদি দেখাই থাকে আমাৰ কন্যাকা পৰিয়ালৰ মানুহে আটাইতকৈ ডাঙৰ মাছটো আজি মই ধৰিছোঁ গতিকে মোৰ পলহত পৰিছে গতিকে অস্তাদি দেখাই থাকে মই সেইকাৰণে কৈছোঁ দেখাই দিছোঁ আজি যে কন্যাকা পৰিয়ালৰ ৰঙালী বিহুটো আমি খুব উলহ মালহেৰে আনন্দ উল্লাসেৰে আমি পালন কৰোঁ আমি গৰু বিহুটো কেনেধৰণে চখৰ ওপৰত গৰু ম'হ আছে আমাৰ সেইখিনি আমি নোৱাওঁ ধুৱাওঁ নদীত গা ধুৱাওঁ গতিকে এইবাৰ আমি এই মাছ মৰাটো ইয়াত সংযোজন কৰি ল'লোঁ দেখিছোঁ ময়ে এতিয়া কমচে কম ডেৰ কিলোমিটাৰমান মাছ মৰাত পল মাৰি মাৰি ঘূৰিলোঁ নেকি গতিকে মোৰ অনুভৱেই একো হোৱা নাই আৰু যে ৰাতিপুৱা 10টা বজাত আমি ব্ৰেকফাষ্ট কৰোঁ এতিয়া খালি মাৰ ভাত বনাব দিছোঁ মাছ কাটিবলৈ দিছোঁ মাছ ভাজি মাৰ ভাত তেল নিমখ পিঁয়াজ এইটো লৈ আজি ডাঙৰ ভোজ গোটেই ডাঙৰ ভোজ আৰু আপোনালোককো কৈছোঁ আপোনালোকেও খাই যাব সকলোৱে যে কইনাকাৰ দেখিছে বটুৱা ভৰা মাছ আমি কিমানখিনি মাছ ধৰিম এয়া মাছ কাটি শ'ল মাগুৰ আমাৰ এই পিঠিয়া মাছো এটা পালোঁ তেনেকৈ বাহু মাছো পাইছোঁ কমন কাৰ্প পাইছোঁ গ্ৰাছ কাৰ্প পাইছোঁ যে এই মাছবিলাক আমাৰ আচল ফিচাৰী টেংকবিলাক বেলেগ পুখুৰীবিলাক এইবিলাক আমি বনৰীয়া মাছ আছে বুলি ভাবোঁ ইয়াত যথেষ্ট সৰু মাছ আছে ভৰিত খুন্দি আহিছে নহয় শ'ল মাছো ধৰিছে আপুনি শ'ল মাছ কেইবাটাও আমি শ'ল মাছ পাইছোঁ শ'ল মাছেৰে খাম যে কন্যাকাত আমি আচলতে যিখিনি এতিয়া মাছৰ আমি মাছ নেৰাকৈ যিমানখিনি মাছ আছে আমি যদি আমাৰ যুৱচামে এনেধৰণৰ খাল বিল ডোংবিলাক সংৰক্ষণ কৰে আমি যথেষ্ট মাছৰ ক্ষেত্ৰতো বাহিৰ ৰাজ্যৰ পৰা মাছ আহিব নালাগে আচলতে আমি উৎপাদনটো ইয়াতে কৰি পেলাই মাছৰ বজাৰখন আমি দখল কৰিব পাৰোঁ আমি স্বনিৰ্ভৰশীল হ'ব পাৰিম গতিকে এইটোৱে দেখাইছোঁ যে আমি য'ত জালেৰে মাছ ধৰিছে তাত পলৰে আমি মাৰিব পাৰিছোঁ গতিকে এই আমাৰ যিটো ঐতিহ্য আছে পৰম্পৰা আছে যিবিলাক ৰীতি নীতি আছে এইবিলাক আমি পালন কৰাটো খুবেই দৰকাৰ আৰু ইয়াৰ দ্বাৰা গৈ পেলাই আমি আচলতে স্বনিৰ্ভৰশীল গ্ৰাম্য অৰ্থনীতিৰ ভেটি আমি শক্তিশালী কৰিব পাৰিম গতিকে মই কন্যাকা পৰিয়ালৰ হৈ অসমৰ সমগ্ৰ জনসাধাৰণলৈ মই ৰঙালী বিহুৰ ওলগ যাচিছোঁ সকলোৰে জীৱনলৈ সুখ সমৃদ্ধি নামি আহক আনন্দ উল্লাস কৰক আমি যাতে ভাল অসমীয়া হিচাপে উঠি অহা প্ৰজন্মকো আমি প্ৰতিষ্ঠিত কৰি বিশ্বত আমি অসমীয়া জাতি এটা যে শক্তিশালী সবল জাতি এইটো যাতে প্ৰতিষ্ঠিত কৰিব পাৰোঁ আমাৰ চহকী কৃষ্টি সংস্কৃতি আমাৰ যিবিলাক কৰ্মৰাজি সকলো যাতে প্ৰতিষ্ঠিত কৰিব পাৰোঁ তাৰ কাৰণে মই নাই মোক হিংসা কৰি মই পলে